মাজুলি বিভিন্ন স্থানত উন্নয়নমূলক আঁচনিসমূহ চলি আছে কিন্তু বৰ্তমান সেই উন্নয়নমূলক আঁচনিসমূহ কেনেদৰে চলিছে তাক দেখিলে চকু কপালত উঠিব সাধাৰণ ৰাইজৰ কাৰণ যিসমূহ কোটিটকীয়া উন্নয়নমূলক প্ৰকল্প সেই প্ৰকল্পসমূহ নিৰ্মাণত ব্যাপক অনিয়ম হোৱাৰ কথা ইতিমধ্যে অভিযোগ উত্থাপন হৈছে আৰু মই বৰ্তমান উপস্থিত আছোঁ 2017 চনতে নিৰ্মাণ আৰম্ভ হোৱা মাজুলীৰ জিলাৰ প্ৰথমটো মিনি সচিবালয়ত আৰু যিটো সচিবালয়ত বৰ্তমান সময়ত বিভিন্ন স্থানত ফাট মেলা পৰিলক্ষিত হৈছে আৰু ইয়াকে লৈ ৰাইজে খুব প্ৰকাশ কৰিছে যে এই উন্নয়নমূলক আঁচনিসমূহ আচলতে ঠিকাদাৰে যেনেদৰে নিৰ্মাণ কৰিব লাগে সেইসমূহ যেনেদৰে কাম কাজখিনি কৰিব লাগে সেইসমূহ নকৰাৰ পৰিপ্ৰেক্ষিততে এনেদৰে বিভিন্ন স্থানত এই ভৱনটো নিৰ্মীয়মান এই ভৱনটো বিভিন্ন স্থানত এনেদৰে ফাট মেলা পৰিলক্ষিত হৈছে ইয়াৰ সমান্তৰালভাৱে মাজুলীৰ বিভিন্ন স্থানত উন্নয়নমূলক কাম কাজ চলি আছে কিন্তু সেই উন্নয়নমূলক কাম কাজসমূহ কেনেদৰে আচলতে চলিছে ইয়াক লৈ কিন্তু বৰ্তমান সময়তো বিভাগে কোনো ধৰণৰ বিশেষ কোনো গুৰুত্ব আৰোপ নকৰাৰো অভিযোগ উত্থাপন হৈছে বিভিন্নজন ব্যক্তি আছে আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম আচলতে মাজুলীৰ উন্নয়নমূলক আঁচনিসমূহ কেনেদৰে ৰূপায়ণ হৈছে কেনেদৰে ইয়াৰ কাম হৈছে আপুনি নিজে আজি আহিলে ইয়াত দেখিলেহি উন্নয়নমূলক আঁচনিসমূহক লৈ বৰ্তমান সময়ত মাজুলীত আচলতে ঠিকাদাৰে কিন্তু দুৰ্নীতি কৰাৰহে অভিযোগ উত্থাপন হৈছে নহয় চাওক মাজুলীত আমাৰ বিভিন্ন উন্নয়নমূলক আঁচনি চলি আছে এই আঁচনিখিনি পূৰ্বৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱৰ অনুগ্ৰহত মাজুলীত বিভিন্ন ধৰণৰ কাম লৈছিলে তাৰ এটা বৃহৎ প্ৰকল্প হিচাপে মাজুলীৰ এই মিনি সচিবালয় আমাৰ চিভিলৰ কাষতে বনাই আছিলে এই বিল্ডিংটো বনোৱাত আমি একেবাৰে প্ৰথমৰ পৰা লক্ষ্য কৰিছোঁ ইয়াত বিভিন্ন ধৰণৰ গাফিলতি অনিয়ম বিশেষকৈ পূৰ্বতে এজন গুৱাহাটীৰ কোনোবা এজন ঠিকাদাৰে এই কামটো আৰম্ভ কৰিছিলে প্ৰায় 50% কাম আগবঢ়াৰ পিছত তেখেতে হাত দাঙি চাইনাই কৰি দিলে তাৰ পৰৱৰ্তী সময়ত আমাৰ মাজুলীৰ এজন উদীয়মান যুৱক ঠিকাদাৰে এই কামটো কৰিছে বুলি আমি জানিব পাৰিছোঁ এতিয়া কাৰ গাফিলতিত এই বস্তুটো জড়িত হৈ গৈছে আমি সঠিকভাৱে ক'ব নোৱাৰিম তেওঁ যিহেতু এই অনুষ্ঠানটো ৰাজহুৱা অনুষ্ঠান ইয়াত ৰাইজৰ স্বাৰ্থ জড়িত হৈ আছে ৰাইজৰ টকা পইচা ইয়াত জড়িত হৈ আছে গতিকে যোনেই কামটো নকৰক আমাৰ কথা হ'ল কি বিল্ডিংটো এতিয়া আমি বিভিন্ন স্থানত দেখিবলৈ পাইছোঁ ফাট মেলিলেই বস্তুটো ব্যৱহাৰ উপযোগী হোৱাই নাই আজিলৈকে লোৱাই নাই ল'ম ল'ম বুলিতো কেইবাবাৰো সপোন দেখিলে আমি দেখিবলৈ পাইছোঁ এইটো আমুক বৰ্ষত ল'ব তামুক বৰ্ষত ল'ব এতিয়ালৈকে লোৱাৰ উপযোগী এই বস্তুটো ব্যৱহাৰ উপযোগী হৈ উঠা নাই তৎসত্ত্বেও কাম কৰি থকা আমি দেখিবলৈ পাইছোঁ কিন্তু অতি নিম্নমানৰ কাম যদি কৰি এই এনেকুৱা এটা বৃহৎ অনুষ্ঠান বনোৱাৰ যদি এবছৰ দুবছৰতে ধ্বংসৰ মুখলৈ যায় ক্ষতিটো কাৰ আমাৰ মাজুলী বা অসমৰ জনসাধাৰণৰ টকাৰে বনোৱা এটা অনুষ্ঠান গতিকে যিয়ে নবনক আমি এটা দাবী কৰিছোঁ যে ইয়াত কাম ভাল হ'ব লাগিব যাতে যিখিনি এতিয়া আমি দেখিবলৈ যিখিনি পটককৈ কৰিছোঁ ৱাল ফাটি গৈছে ইয়াত এটা তদন্ত কৰি উচিত তদন্ত কৰি পুনৰ এইখিনি কাম হয় ফটা ৱাল ভাঙি পুনৰ নিৰ্মাণ কৰক আৰু এটা ভাল মানে কাম হওক মাজুলীবাসীৰ সম্পদটো আমাৰ সকলোৰে স্বাৰ্থ জড়িত হৈ আছে আমি কোনোবা এজনে বেয়া পাব বুলি আমি ইয়াত কথা নকৈ আমি মাজুলীক ক্ষতি কৰিব নিবিচাৰোঁ গতিকে ইয়াত এটা তদন্ত হওক আৰু কামটো ভাল হওক নিশ্চিতভাৱে আচলতে কামটো ভাল হওক আৰু দেখুৱাইছোঁ যে বিভিন্নজন ব্যক্তি আছে মোৰ সতীৰ্থ সাংবাদিক আছে আচলতে মাজুলীৰ যিসমূহ উন্নয়নমূলক কাম সেইসমূহ বৰ্তমান সময়ত আচলতে যথেষ্ট অভিযোগ উত্থাপন হৈছে দেখা গৈছে আচলতে মাজুলীৰ বিভিন্ন স্থানত উন্নয়নমূলক কাম কাজসমূহ হৈ আছে আৰু এইটো আচলতে মাজুলীবাসীৰ এটা সপোন বুলিয়েই ক'ব লাগিব আচলতে মিনি সচিবালয় হিচাপে ইয়াক গঢ়ি তোলা হৈছিলে আৰু দীৰ্ঘদিনে দেখা গৈছে এই যি ভৱনটো নিৰ্মাণ কৰাৰ ক্ষেত্ৰত আচলতে গাফিলতি ইয়াৰ পূৰ্বে আচলতে এজন ঠিকাদাৰে ইয়াত নিৰ্মাণ কৰিছিলে গুৱাহাটীস্থ এজন ঠিকাদাৰে আৰু সেই কাম আচলতে আসোঁৱাহপূৰ্ণ হোৱাৰ পাছত পুনৰ মানে সেই কামটো মাজুলীৰ এজন ঠিকাদাৰে নিৰ্মাণ কৰাৰ কথা জানিব পৰা গৈছিল কিন্তু পৰৱৰ্তী সময়ত দেখা গৈছে আচলতে ইয়াতো বেমেজালিৰ সৃষ্টি হৈছে বিভিন্ন স্থানত আচলতে ফাট মেলিছে দেৱালবিলাকত আচলতে ফাট মেলিছে আৰু যদি এইটো মুকলি কৰাৰ পূৰ্বে যদি এনেধৰণৰ বিসংগতি কিছুমান যদি ধৰা পৰা যায় মাজুলী যিহেতু এক এই যি স্থানত এই ঘৰটো ভৱনটো নিৰ্মাণ কৰিছে তাত দেখা গৈছে আচলতে ভূমিকম্প যদি ডাঙৰ এটা ভূমিকম্প আহে বা হেৰি হয় এনেধৰণৰ প্ৰাকৃতিক দুৰ্যোগ আহে তেতিয়াহ'লে এই যিটো ঘৰ ইয়াৰ যিটো ভাৰসাম্য ৰক্ষা কৰিব লাগে আচলতে ঘৰটোৱে যদি এনেধৰণে ফাট এতিয়াই মেলি
আছে, পরবর্তী সময়ত ই এটা ভয়াবহ বিপদ হব। আর ইয়ার কারণে আসলে বিভাগীয় কর্তৃপক্ষ আসলে গড়কাপ্তানি বিভাগের একটা দায়িত্ব থাকিব লাগে, আসলে যে সকল বিভাগীয় কর্তৃপক্ষ থাকিব লাগে তেওঁলোকে আসলে সঠিক সময়ত এইবোর পর্যবেক্ষণ করা আর নকরারও প্রয়োজনীয়তা আছে। নিশ্চিতভাবে আসলে এই সমূহ নিরীক্ষণ কৰিব লাগে বিভাগে, কিন্তু সময়মতে আসলে নিরীক্ষণ নকৰাৰ বাবে এনে ধরনের ঘটনা সংঘটিত হৈছে বুলি ইতিমধ্যে সকলে অভিযোগ উত্থাপন কৰিছে। আৰু মাজুলীৰ উন্নয়নমূলক আঁচনিসমূহক লৈ বর্তমান সময়ত আসলে ঠিকাদারে যি হেতালি খেলার অভিযোগ উত্থাপন কৰিছে বা যেনেদৰে নির্মাণ কৰিব লাগে তেনেদৰে নির্মাণ নহোৱাৰ যি অভিযোগ উত্থাপন হৈছে, দেখা গৈছে যে এই মিনি সচিবালয়টো ইতিমধ্যে বিভিন্ন স্থানত হাত মেলিছে। গতিকে ইয়াক লৈ বিভাগে বা জিলা প্রশাসনে কেনে ধরনের ব্যবস্থা গ্রহণ করে সেয়া পরবর্তী সময় লক্ষণীয় হব, যদিও মাজুলীর যে সময় উন্নয়নমূলক আঁচনি চলি আছে সেই উন্নয়নমূলক আঁচনি সমূহ যথেষ্ট পরিমাণে বর্তমান সময় মেমেজালি পরিলক্ষিত হয়েছে। আপনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।